কৈছিলো পিছত আপগাড়ি থানাতো গৈছিলো তাতো গৈ পেলাই এজাহাৰ দি আহিছোঁ কিন্তু একো ব্যৱস্থা লোৱা নাই আমি মানে ব্যৱসায়টো কিমান দিন ধৰি চলি আছে এয়া চলি আছে মই বিয়া হোৱা অহাৰ পিছৰ পৰাই চলি আছে আজি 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 17 বছৰ হৈ গ'ল আজি আহিছে কিমান দিন ৰাইজে প্ৰতিবাদ কৰা নাই কৰিছে কৰিছে মানে প্ৰতিবাদ মানে ইমান কৰিছোঁ মানে মানে ৰাতি আমাৰ টোপনি নাই মানে ৰাতি মানে ৰাতি মানে ল'ৰা ছোৱালীও পঢ়িব নোৱাৰে তেনেকুৱা অৱস্থা হৈছে ভাত খাই অঁ ৰাস্তা দি কৰে মানে ঘৰত গৈ পেলাইও একদম ঘৰত গৈ পেলাইও মতাবিলাকে তেনেকুৱা কৰে মদ খাই পেলাই